হ্যাঁ এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। সাউণ্ডটোৰ কাৰণে চৰি, বিকজ গলাটো বেয়া হৈ আছে। তো আজি আমি ওলাইছোঁ দাৰাগাঁও পিকনিক স্পটলৈ, আমাৰ ছেকেণ্ড বেটচ পিকনিক। লাষ্ট টাইম মাৰ্চত গৈছিলোঁ, চ' লেটছ গ'। তো দুখন বাছ আহি পালেহি। এতিয়ালৈ কোনো অহা নাই। এইটো গেলা আমাৰ গাৰ্জিয়ান শিৱম। এই বিছনা ঠিক কৰি আছে, এতিয়ালৈ ওলাই নাই। এইটো উন্মিলন নিজৰ লাইফত চাগে ছেকেণ্ড টাইম 5:30 উঠিছে। এই দুজনী আহি গৈছে। অহা বৌ বাদ মে পেলে ইয়ে। আৰু এইটো সবতছে লেট অহা পারভেজ, এতিয়াও টোপনিতে আছে। এইটো খাটৰ কে খিলাড়ী ফিচাৰিং খালেদা বেগম চৌধুৰী। নাই নাই নাই, এইটো আমি ইণ্ডিয়াত আছোঁ বৰ্তমান, আৰু এইটো ইণ্ডিয়া, আৰু বৰ্তমান এইটো ভূটান। তো এতিয়া আমি ভূটানত আছোঁ, দেখিব পাৰিছে ইমান ধুনীয়া জেগা ভূটান।
ভাল লাগিছে, আন্তরিক ধন্যবাদ জ্ঞাপন কৰিছো সবৰ সহায় সহযোগিতা মানে অবিহনে আজি এই দিনটো মানে সফল হৈ নুঠিলহেঁতেন। ইয়েস, আৰু ভাবো যে আগন্তুক দিনতো আৰু কেনেকা হেৰি কৰি থাকিম বুলি। বাকী এতিয়া পিকনিক আমাৰ শেষ আৰু আমি এতিয়া মানে উভতি গৈ আছোঁ হোষ্টেললৈ। তো ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আমি থতে কওঁ কিলাম।